Yeah, ngoja dia. Samwa baba da sa. Oh, dhana dhana mana baba. Oh, sa sa sa. Eh, na moi duan sa sa. Hey, dosto, bully as you move over them on the same team police. Mazamaza, go again. Team police, I mean, I have a man. I have a lot of people who are not able to do it. আমাক থব গুটেই মানুহখিনিকে থব আমি অহা মানুহখিনি নাটকৰ মানুহখিনি মিউজিকৰ মানুহখিনিক আমাক থব ৰুমত হয় আকৌ বিকাশে বেলেগ এঠাইলে বেনাৰলৈ আকৌ যাবই লাগিব কষ্ট হয় তাত জীৱনটো এনেকৈ আৰু কষ্ট নাথাকিলে একো জীৱনটো দেখি পোৱা দেই চিন্তা কেহা জ্বলা জীৱনটোত চব পাব লাগিব ৰুটিন I'm going to go to the house. এয়া হল কমারকুছির পাগলাদিয়া নদীর পাৰৰ সৌন্দৰ্য আমি এ পাগলাদিয়া নদীৰ ওপৰেদি আহি আছো আমাৰ ৰুমটো এফালে হয় এফালেদি আমি আহি আছো এই পুখুৰীটোৰ মাছবোৰ যে ইমান মাছ আছে অসংখ্য মাছ বেলখৰৰ বিল্লেশ্বৰ দেৱালয় মন্দিৰৰ পুখুৰী হয় বহুত মাছ বিভিন্ন ধৰণৰ কালাৰৰ মাছ আছে এইবিলাক মাছবিলাক দেখিছে আপোনালোকে বহুত মাছ আছে পুখুৰীটোত হাতেদিও চুব পাৰি মাছবিলাক বহুত ওচৰলৈকে আহে একদম পাৰলৈকে আহে মাছবিলাক I'm going to go to the hospital.